ববিতাজ কুকিং টুৰ এণ্ড ব্লগছলৈ আপোনালোক সকলোকৈ আকৌ এবাৰ স্বাগতম জনাইছো। আজি আকৌ অন্য এটা ব্লগ লৈ আপোনালোকৰ ওচৰত আকৌ এবাৰ উপস্থিত হৈছো। আশা কৰো আপোনালোকে ব্লগটো চাই নিশ্চয় ভাল পাব। আজি এই ব্লগটোত আপোনালোকক দুলীয়াজানৰ নিচেই কাষতে লাগি থকা এখন ৰিজৰ্টলৈ লৈ যাবলৈ ওলাইছো। আৰু ৰিজৰ্টখন আমাৰ বহুতৰে পৰিচিত, কিন্তু নামটো হয়তো সলনি হোৱাৰ বাবে আপোনালোকৰ নতুন যেন লাগিব পাৰে, কিন্তু আপোনালোকে সম্পূৰ্ণ ব্লগটো চাই থাকিলে সকলোখিনি গম পাই গৈ থাকিব। সেইবাবে সম্পূৰ্ণ ব্লগটো চাই থাকিব। আৰু আপোনালোকক মোৰ লাষ্ট ব্লগত কৈছিলো মোৰ ভণ্টি ঘৰলৈ আহিছে, আৰু সেইবাবে ভণ্টিহঁতক লৈ দুপৰীয়া সাজটো আজি বাহিৰতে খাওঁ বুলি ৰিজৰ্টখনলৈ ওলাই আহিছিলো। আৰু এই ব্লগটোত মই আপোনালোকক ৰিজৰ্টখনৰ দিন আৰু ৰাতি দুয়োটাৰে দৃশ্য অলপ অলপ দেখুৱাই থাকিবলৈ চেষ্টা কৰিছো। আৰু ৰিজৰ্টখনত সোমাই চাৰিওফালে চাকচকু ফুৰাওঁতে দেখিলো ৰিজৰ্টখনত বহুত সা সলনি হোৱাৰ লগতে বহুত নতুনত্ব আহি পৰিছিল। আৰু এইটো তেওঁলোকৰ মকটেইল কাউণ্টাৰ। আৰু তেওঁলোকে চেলফি পইণ্টৰ বাবে এটা সুবিধাও কৰি ৰাখিছে। আৰু ৰিজৰ্টখনত সোমাই ভাবিলো প্ৰথমতে চাৰিওফালে ৰিজৰ্টখন এবাৰ চাই লোৱা যাওঁ, যিহেতু তেওঁলোকে ৰিজৰ্টখন নতুনকৈ গঢ় দিছিল। ৰেষ্টুৰেণ্টৰ লগতে তেওঁলোকে এনেদৰে সৰু সৰু হাতৰ দৰে ঘৰ বনাই ৰাখিছিল, য'ত আপোনালোকে তলতে বহি খোৱা মেলাও কৰিব পাৰিব। কিন্তু আমি সৰু সৰু হাতবিলাকত নবহি বা ৰেষ্টুৰেণ্টত নবহি এটা অন্য হাতত বহিলো, য'ত য'ৰ পৰা আমি সকলোখিনি ভিউ ভালদৰে পাই থাকো। আৰু এইখন তেওঁলোকৰ ৰেষ্টুৰেণ্ট, কিন্তু ৰেষ্টুৰেণ্টখনত তেওঁলোকে বহুত বেছি সা সলনি একো কৰা নাই। আগৰ দৰে ৰেষ্টুৰেণ্টখন ৰখা হৈছিল। নমস্কাৰ, ৱেলকাম বেক টু মাই চেনেল। আজি আকৌ মই আপোনালোকৰ ওচৰলৈ এটা নতুন ব্লগ লৈ আহিছো, আৰু ব্লগটো অৱশ্যে মোৰ ফেমিলি ব্লগেই নহয়, আৰু লগতে মই আমাৰ এখন নতুন ৰিজৰ্ট বুলি ক'ব পাৰি দুলীয়াজানক। ঠিক মোৰ ঘৰৰ পৰা 10 মিনিটৰ দূৰত আগতে গ্ৰীণলেণ্ড ধাবা বুলি সকলোৱে চিনি পায়, এতিয়া জ্যোতি জুহাল বুলি নাম থৈছে। নতুন হয়, আমি আজি ফাৰ্ষ্ট টাইম ইয়ালৈ আহিছো নতুনকৈ ৰিঅপেন কৰাৰ পিছত। বহুত দিন, বেছি দিন হোৱা নাই আৰম্ভ কৰা, তালৈ আহিছো। যিহেতু মই মোৰ আগৰ ব্লগটো আপোনালোকক কৈছো ভণ্টি ঘৰলৈ আহিছে, আজি এসপ্তাহমান হ'ল তাই অহা ওলাই অহা হোৱা নাই, এনেই ইফালে ইফালে যোৱা হৈছে, যদি এনেকৈ খাবলৈ বুলি ক'তো ওলাই অহা নাই। আৰু তাইও সৰু ছোৱালী সৰু হৈ আছে, বহুত দূৰলৈ নাযাওঁ বুলি কোৱা, সেইবাবে আমি ভাবিলো ওচৰতে, ঘৰৰ ওচৰতে হোৱা এখন ৰিজৰ্ট আছে, তাতে নতুনকৈ অপেনিঙো কৰিছে, যিহেতু আমাৰ চোৱাও হ'ব আৰু লগতে সিহঁতকো আমি লৈ অহা হ'ব, সেইবাবে ইয়ালৈকে ওলাই আহিছো। আৰু ভালেই লাগিছে আহি পিনে, ঠাণ্ডা পৰিৱেশ আৰু বহুত বেছি ৰ'দ দিছে, আপোনালোকে পিছফালে দেখি আছে বহুত বেছি ৰ'দ। ভণ্টিয়ে অলপ কিবা ষ্টাৰ্টাৰ অৰ্ডাৰ দিছে, খাই আছে, ময়ো তাতে জইন কৰিম। আৰু অলপ অলপ দেখুৱাই দিম মাজে মাজে কি পাৰো কি নাই, বেছি বহুত বেছি এটা ডাঙৰ নহয়, আপোনালোকে দেখিছে এতিয়া, মই অলপ আপোনালোকক দেখুৱাই ল'লোৱে, অলপ সৰু সুৰাই, সেইকাৰণে বহুত বেছি দেখাবলগীয়া একো নাই, নিজে দেখিছো তাকে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছো। বহুত বেছি কথা নকওঁ, আপোনালোকক অকণমান থুলমূলকৈ পটাপট অকণমান ৰিজৰ্টখন দেখুৱাৰ লগতে আমি কি খাইছো কি নাই কি কৰিছো সেয়া আপোনালোকৰ ওচৰত আজি লৈ আহিছো। আশা কৰি চিম্পল ব্লগটো, ফেমিলি ব্লগটো চাই আপোনালোকে নিশ্চয় ভাল পাব। আৰু যদি ভাল পায় জানি সদায় কৈ অহাৰ একেখিনি কথাই, লাইক কৰিবলৈ, কমেণ্ট কৰিবলৈ আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু যিসকলে মোৰ চেনেলটো নতুন নতুন চাইছে বা এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, তেওঁলোকে নিশ্চয় ছাবস্ক্ৰাইব কৰিব। বন্ধুহঁতৰ ওচৰলৈ যোৱাৰ আগতে ভাবিলো ৰেষ্টুৰেণ্টত হাঁহি মুখে থকা ল'ৰা কেইজনৰ মানৰ লগত অলপ কথা বতৰা পাতি তেওঁলোকৰ ৰিজৰ্টখনৰ বিষয়ে অলপ জানি লওঁ।
রিজর্টখন ভালদৰে চোৱা চিতা কৰাৰ পাছত আৰু ৰিজৰ্টৰ দুজন মানুহৰ লগত কথা বতৰা পাতাৰ হেৰি কৰি ভণ্টিহঁতৰ লগ দিওঁ বুলি হাত তুলি আহিলোঁ। সবাই অলরেডি স্টার্টার খাই মেলি রেডি, মই এতিয়ালৈকে খোৱা নাই। মই এতিয়া অকল অকণমান টেষ্ট কৰিম। ক্ৰিস্পি বেবি কৰ্ণ আৰু পৰ্ক ড্ৰাই ফ্ৰাই দিছিলা নেকি ন? বেবি কৰ্ণ বনাইছে ভালে, কিন্তু পৰ্ক ড্ৰাই ফ্ৰাইটো ভালে বনাইছে, জ্বলা ইয়াতো অলপ কমকে দি দিলে, সবতে কম দি দিলে। আমি কৈছিলো আমাৰ কাৰণে আমাৰ দুটাই আমি অকল পৰ্ক খাম, ভণ্টি ভণ্টি ছোৱালীয়ে নেখায়, সেইকাৰণে জ্বলা দিবলৈ কৈছিলো অকমান, কিন্তু সেইটো দিছে ঠিকে আছে। মানুহে গৰৈ মাছৰ পিটিকা এটা দিছিলে, সেইটো বেষ্ট আছে। কথা বতৰা পতাৰ লগতে খোৱা বোৱাও কৰি থকাৰ অলপ সময়ৰ পাছত আমাৰ দুপৰীয়া সাজো টেবুলত ৰেডি কৰিছিল। যদিও অলপ দাম বেছি আছিল, কিন্তু আমাৰ দুপৰীয়া সাজৰ মেনু আমি যি যি অৰ্ডাৰ দিছিলো কোৱান্টিটিৰ লগতে আমি টেষ্টটো বহুত ভাল পাই আহিছিলো। পলম নকৰি আমি খোৱা বোৱা আৰম্ভ কৰিছিলো, যিহেতু আমি ঘৰলৈ সোনকালে উভতি আহিব লগা আছিল। মোৰ ভিডিঅ' বা ব্লগত মই সদায় দেখুৱাই অহাৰ দৰে জ্যোতি জুহালৰ আজি দুপৰীয়া সাজৰ মোৰ এই ডেটখন। কেনেকুৱা হৈছে খাবলৈ মমি? ভণ্টিৰ লগত কথা বতৰা আৰু ভাগিনৰ লগত অলপ ধেমালি কৰাৰ লগতে জ্যোতি জুহালত টিপ টিপৰে এসাঁজ খাই সময়খিনি পাৰ কৰিছিলো। অলপ সময়ৰ পাছত খোৱা বোৱা শেষ কৰি সদায় লৈ অহাৰ দৰে অলপ পেকিঙো কৰি ঘৰলৈ লৈ আহিছিলো আৰু অলপো পলম নকৰি আমি ঘৰলৈ বুলি উভতিছিলো। আৰু আপোনালোকক মই আগতেই কৈছিলোৱেই, জ্যোতি জুহালখন বহুত বেছি এটা ডাঙৰ ৰিজৰ্ট নহয়, সেইবাবে দেখাবলৈকে বিশেষকৈ একো নাই। তথাপিতো আশা কৰিম আপোনালোকে ব্লগটো চাই নিশ্চয় ভাল পাব আৰু সম্পূৰ্ণ ব্লগটো চাব।
কিন্তু ব্লগটো বা ভিডিঅটো এতিয়াও শেষ হোৱা নাই। যোৱাৰ আগতে বা আপোনালোকৰ পৰা বিদায় লোৱাৰ আগতে ভাবিলো জ্যোতি জুহালৰ ৰাতি দৃশ্য আপোনালোকৰ ওচৰলৈ অলপ লৈ আহোঁ, যিহেতু লাইটৰ পোহৰটো জ্যোতি জুহালৰ দৃশ্য দেখিবলৈ এটা বেলেগেই ৰূপ হয় আৰু মোৰ ভাল লগাৰ লগতে ভাবিলো আপোনালোকৰ ওচৰলৈ ৰাতি দৃশ্য অলপ লৈ আহোঁ। তেওঁলোকৰ তন্দুৰী কাউণ্টাৰ য'ত তেওঁলোকে সকলোখিনি এনেদৰে ৰেডি কৰি ৰাখে। আশা কৰো আপোনালোকে মোৰ এই ব্লগটো চাই নিশ্চয় ভাল পালে। অহা বুধবাৰে আকৌ এটা নতুন ব্লগ লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আপোনালোকক আকৌ লগ পাম। তেতিয়ালৈকে সকলো সুখলে থাকক।